নমস্কাৰ মই অমিতা কয় আপোনালোকক এছাম জব শিল্প ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ আজিও আপোনালোকৰ বাবে এটি সুখ হ'ব লৈছোঁ অসম চৰকাৰৰ চাকৰি হয় পুনৰ নতুনকৈ পদ মুকলি হৈছে অৰ্হতা আপোনালোকে বি এ পাছ কৰিব লাগিব আবেদন কৰাৰ বাবে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে আৰু আপোনালোকে আবেদন অনলাইনযোগে কৰিব পাৰিব কি বিভাগত পদ মুকলি হৈছে ইয়াৰ লাষ্ট ডে'ট কিমান হ'ব সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোত জনাই দিম তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব লগতে ভিডিঅ'টো লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেল প্লিষ্টেণ্ডটো ছাবস্ক্ৰাইব কৰি ৰাখিব আহক আমি অফিচিয়েল এডভাৰটাইচমেণ্টটো চাই লওঁ ইয়াত আপোনালোকে এডভাৰটাইচমেণ্টটো দেখিবলৈ পাইছে আৰু এই এডভাৰটাইচমেণ্টটো প্ৰকাশ পাইছে এছাম ইনফৰ্মেশ্যন কমিশ্যনৰ ফালৰ পৰা এই পদটো মুকলি হৈছে আৰু ইয়াত যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে জুনিয় জুনিয়ৰ জুনিয়ৰ একাউণ্ট এচিষ্টেণ্ট আৰু ইয়াত মুঠ পথশালী হৈছে এটা আৰু এইটো ৰিজাৰ্ভেশ্যন কেটেগৰী দি আছে এইটো আনৰিজাৰ্ভৰ বাবে হয় লগতে ইডুকেশ্যন কোৱালিফিকেশ্যন দি আছে মই আপোনালোকক কৈছোঁ যে গ্ৰেজুৱেট বা বি এ পাছ হ'ব লাগিব লগতে আপোনালোকৰ ছিক্স মান্থৰ কম্পিউটাৰ আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব দৰমহা খুবেই ভাল দিছে চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ টকাৰ ভিতৰত দৰমহা থাকিব লগতে গ্ৰেড পে' দি আছে সাত হাজাৰ ছশ টকা আপোনালোকৰ বাবে ইয়াত গ্ৰেড পে' থাকিব আৰু বয়স দি আছে বয়স ওঠৰৰ পৰা আপোনালোকৰ ওঠৰ বছৰ হ'লে আপুনি আবেদন কৰিব পাৰিব ইয়াত দিয়া আছে জেনেৰেল চল্লিছ তাৰপিছত অ' বি চি এম অ' বি চিৰ বাবে দিয়া আছে ফৰ্টি থ্ৰী এছ চি এছ টি পি এইচ এছ টি এইচৰ বাবে দি আছে ফৰ্টি ফাইভ বছৰ আৰু লগতে ইয়াত দিয়া আছে এক্সামিনেশ্যন ফিজ মই আপোনালোকক কৈছোঁৱেই যে এই পথটো আবেদন কৰাৰ বাবে আপোনালোকে কোনো ধৰণৰ এক্সামিনেশ্যন ফিজ দিব নালাগে আৰু এই পথটোৰ অনলাইন আৰম্ভ হ'ব দুই ডিচেম্বৰৰ পৰা ষোল্ল ডিচেম্বৰলৈকে আপোনালোকে এই পথটোৰ বাবে অনলাইনযোগে আবেদন কৰিব পাৰিব আৰু আপোনালোকে ইয়াত আবেদন কৰাৰ বাবে অফিচিয়েল ৱেবছাইট ডব্লিউ ডব্লিউ নিউ টি ডট এছাম ডট গভ ডট ইন এই ৱেবছাইটটোত গৈ আপোনালোকে দুই তাৰিখৰ পৰা আবেদন অনলাইনযোগে কৰিব পাৰিব আৰু ইয়াত আবেদন কৰাৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু যদি ভিডিঅ' ভাল ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ